তৰা বিফুৰা এটি মন উন্মাদ হৈ হেপাহ বিচৰণ। হেল্ল' ফ্ৰেণ্ডছ, মই দিবাংকৰ আৰু আপোনালোকে চাইছে মোৰ টিউচেল দ্য ভিলেজ লাইফষ্টাইল। আৰু আজি যাব লৈছোঁ পিকনিক খাবলৈ, আৰু এইকেইদিনটো পূৰা পিকনিক খাই আছোঁ কিন্তু আজিও কৈ আছোঁ পূৰা একদম পিকনিক খাবলৈ ফেলিছে। এৰাহী, ডিক্সি, চুৰিয়া, খুৰী, এয়া বাঁহৰ চুঙা, আৰু এই বাঁহৰ চুঙাতে আজি পুৰি খাম গাহৰি অলপ পিছত। তাৰপিছত তামোল পাণ চব আছে, এতিয়া জাষ্ট যাব লাগে। আৰু আহি আছে হেল্ল' হোম ফেমিলি, সিহঁতৰ লগতে যাম। লগতে এইফালে মঞ্জিত আহিছে, বোলে তুষাৰ ভাই বহুত বেছি ৰাস্তা কি মজা লাগি আছে। আৰু ওলাইছোঁ পুৰা একদম গাড়ী, আৰু ওলাইছোঁ পুৰা একদম গাড়ীৰ বাহিৰ, আৰু ওলাইছোঁ পুৰা একদম পাহাৰে পাহাৰ হৈ বিচৰণ। ধুপি ধুপি তৰালি ফুলা এটি মন উন্মাদ হৈ পাহৰ বিচৰণ। গানৰে গুঞ্জন আলোড়ন বুকুত বাজি থকা জীৱন। ফাইনালি পালো লোকেশ্যন, আৰু চাওক মোৰ একদম চাৰিওফালে হুলস্থুল গানে গান, পিকনিক পুখুৰী পিকনিক, চাৰিওফালে গানে গান, গভীৰ নালাগিলে হ'ল। এতিয়া গ'লাম জৈ ইয়াতে 1 2 3 আৰু এইফালে পুৰা লাগি গৈছে জুই। আৰু ফাৰ্ষ্ট টাইম কৰিছোঁ গাহৰি বইল, আৰু ইয়াতে বনাব আমাৰ নীতিশৰ ভাই পনীৰ, পুৰা কাটি আছে এইফালে যিটো নাখায় গাহৰি। আৰু এতিয়া আমাৰ ব্ৰেকফাষ্ট বইল ইয়াতে, আৰু আমাৰ এইফালে জিঠিমা হেল্ল' হোম হেল্ল' হোম এইফালে দি আছে ব্ৰেড ব্ৰেড দি আছোঁ, এতিয়া চবকে ভগাই দি আছোঁ মুখতে মুখতে খাওঁ। গাহৰি ৰেডি হৈ গ'ল পুৰাৰ কাৰণে। আৰু আৰু এতিয়া বনাম মানে এয়া বাঁহৰ চুঙাত, বাঁহৰ চুঙাটো খাবি এইফালে পুৰা এতিয়া ৰেডি কৰিব লাগিব। এইফালে পিঁয়াজ জলকীয়া চবখিনি দি মছলা চছলা চব দি মজাকৈ বনাম। আৰু এতিয়া এইবিলাক চুঙাত ভৰা হ'ব, ইয়াতে বাঁহৰ চুঙাত গাহৰি পুৰা একদম মছলা চছলা দি পুৰা ৰেডি কৰিছোঁ, জাষ্ট বাঁহৰ চুঙাত ভৰালে হ'ল। আৰু এতিয়া বাঁহৰ চুঙাত ভৰাম এইবিলাক। আৰু এইফালে পুৰা পিনি বনাইছে গাহৰি মাংস, তাৰে হৈছে আৰু খাব পাৰা, মাতা হৈছে আৰু আছে কাছে খাব পাৰে আৰু কি। এইফালে জিঠিমা কি দি আছে, এইটো জিৰা জিৰা কি বনাব বনাব আৰু আজি আজি মানে মই নবনাওঁ, জাষ্ট মই যোগাৰ কৰি দিম, আজি পিনিয়ে বনাব মাংস। আৰু এইফালে এইটো হৈছে ব্ৰইলাৰ, না এইফালে মঞ্জিত ভাই বনাই আছে ব্ৰইলাৰ, আৰু নীতিশৰ ভাইটো এইফালে পনীৰ, এয়া চাওক পনীৰ পুৰা ৰেডি হৈছে, যিটো সি নাখায় মাংস এয়া পনীৰ, খালাৰ মজা হৈছে দেই। আৰু চাৰিওফালে চাই লওক, আৰু চাৰিওফালে চাই লওক কেনেকুৱা, চাৰিওফালে পিকনিকে পিকনিক খাই আছে চবেই, আৰু মাংস বনাই মানুহজনক চাওক ক'ত গৈছে, এইফালে পুৰা চিনি খাই আছে, এইখিনি কি চিনি খাই আছে। আৰু এয়া পুৰা হৈ গ'ল গাহৰি, গাহৰি পুৰা হৈ গ'ল ৰেডি। গাহৰি বাঁহৰ চুঙাৰ পৰা ওলোৱা হৈছে এতিয়া।
Ready. Come on. Chalo. Chalo churu chalo. Boria. Bocha. कुछ बोलो भाई भाई देख लो गरम गरम चावल सबको बांट देते हैं और दीपांकर भाई मास्टर से अंकल दिया अंकल दिया भूख लगी से तो अंकल लगे तुम प्लेट गोकन लिसाओ सामने न बोलबो भाई जान सामने न लगबो की ना ना मी भाई एबा करबा आरो एटा हम फाट आइबेले छक बुरा के सूर्य देलिसो आजी बिलो गहरी सब गहरी सरियो फले गहरी हाय फिलो टमा तो देसा गहरी Hello, hi. Hello, bhai. Ha, Dima ase naki. Dima, bhai, Dima. Dima. To hoy gol pura ekdom khara hoy to. Ei bilak maji bolage. Ei rekhe, ei ja. Ei bilak jor maji bolage, jaldi. Ya hoy gol. Ya bali ase. Bali re ja ase nike maji le. Ara asta dema. তো পুরা হয়ে গেল একদম মানে সব বিলাক সাফা করা সাফা করা হয়ে গেল আর এটা বই আছে জুই পুরা সাফা করি মানে এইবিলাক লেতেরা বিলাক সব জ্বলাই দিয়ে আছো ইয়াতে আর এটা দেখাম জাদু সব এটা 1 2 3 আরেকবার একবার রেডি 1 2 3 হ্যালো বাই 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 বাই।